আশী বছৰ পিছত ষোল্ল মেত মহালক্ষ্মী যুগ আৰম্ভ হ'ব মহালক্ষ্মীৰ আশীৰ্বাদত ষোল্ল মে' পূৰ্ণিমাৰ দিনা মহী যুগ আৰম্ভ হ'ব বৰ্তমান সময়ত প্ৰত্যেক মানুহে বিচাৰে যে তেওঁৰ ওচৰত বহুত টকা পইচা থাকক কেতিয়াও টকা পইচাৰ অভাৱ নহওক নিজৰ সপোনবোৰ পূৰণ কৰাৰ বাবে অধিক পৰিমাণৰ ধন টকা পইচা থাকক ধন টকা পইচা পাবলৈ মানুহে বহুত পৰিশ্ৰম কৰে কিছুমান মানুহে অলপ পৰিশ্ৰম কৰিয়ে অধিক পৰিমাণত ধন টকা পইচা উপাৰ্জন কৰে আৰু কিছুমানে চল কপট কৰিও টকা পইচা উপাৰ্জন কৰে মা লক্ষ্মীক ধন টকা পইচাৰ দেৱী বুলি কোৱা হয় মা লক্ষ্মী যি ব্যক্তিৰ প্ৰতি সন্তুষ্ট হয় তেওঁক সকলো ফালৰ পৰা ঐশ্বৰ্যশালী বনাই দিয়ে ঘৰ পৰিয়াল সুখ আনন্দৰে ভৰি পৰে ষোল্ল মেত মালক্ষ্মী যুগ হ'ব যাৰ ফলত ছয়টা ৰাখিৰ ব্যক্তিসকলৰ জীৱনলৈ আহিব অপাৰ ধন সম্পত্তি সেই ছয়টা ৰাখিৰ ভাগ্যৰ দুৱাৰ মুকলি হ'ব মা লক্ষ্মীৰ সম্পূর কৃপাদৃষ্টি এই ৰাখিকেইটাৰ ওপৰত থাকিব ফলত এওঁলোকৰ সকলোবোৰ মনৰ কামনা পূৰ্ণ হ'ব ভাগ্যৰ দুৱাৰ মুকলি হ'ব ষোল্ল মেত মালক্ষ্মী যুগৰ লগতে অমৃত সিদ্ধি যুগ আৰু সৰ্বাত্ম সিদ্ধি যুগৰো নিৰ্মাণ হৈছে যাৰ ফলত এই ছয়টা ৰাখিৰ জীৱন সুখ আনন্দৰে ভৰি পৰিব তেনেহ'লে জানি লওঁ আহক সেই সৌভাগ্যশালী ৰাখিকেইটাৰ বিষয়ে প্ৰথম ভাগ্যশালী ৰাখিটো হ'ল কুম্ভ ৰাখি ষোল্ল মেৰ পৰা কুম্ভৰাশিৰ জাতক জাতিকাসকলৰ জীৱনৰ গতিপথ সলনি হ'ব কাৰণ তেওঁলোকৰ জীৱনত মা লক্ষ্মীৰ প্ৰৱেশ ঘটিব আপুনি বিনিয়োগৰ পৰা অধিক পৰিমাণে লাভ অৰ্জন কৰিব পাৰিব ঘৰত মাংগলিক কাৰ্য সম্পন্ন হ'ব আপুনি কৰা পৰিশ্ৰমৰ ফল পাব কৰ্মক্ষেত্ৰত নতুন সুযোগ লাভ কৰিব পাৰিব আপুনি কৰা কামৰ প্ৰশংসা পাব সকলো কামতে সফলতা প্ৰাপ্তি কৰিব পাৰিব দ্বিতীয় ভাগ্যশালী ৰাখিটো হ'ল কন্যা ৰাশি কন্যাৰাশিৰ জাতক জাতিকাসকলৰ ওপৰত মা লক্ষ্মীৰ বিশেষ কৃপাদৃষ্টি থাকিব অদৰকাৰী খৰচৰ পৰিমাণ কমি যাব উপাৰ্জনৰ নতুন নতুন পথ মুকলি হ'ব আৰ্থিক স্থিতি মজবুত হ'ব আপুনি বহুদিনৰ পৰা কৰি থকা পৰিশ্ৰমৰ ফল পাব প্ৰেমত মধুৰতা থাকিব কৰ্মক্ষেত্ৰত হৈ থকা বিবাদবোৰ সমাপ্ত হ'ব এই মহালক্ষ্মী যুগ আপোনাৰ বাবে শুভ মংগলময় হ'ব আপোনাৰ কৰ্মক্ষেত্ৰত নতুন নতুন সুযোগ আহিব তৃতীয় ভাগ্যশালী ৰাখিটো হ'ল মেঘ ৰাশি মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ ওপৰত মা লক্ষ্মীৰ বিশেষ কৃপাদৃষ্টি থাকিব ব্যৱসায় বাণিজ্যত অধিক পৰিমাণে লাভ পাব নতুন নতুন সুযোগ আহিব চাকৰি প্ৰাৰ্থীসকলে চাকৰিৰ বাবে যোগাযোগ কৰিলে সুভল প্ৰাপ্তি কৰিব পাৰিব সামাজিক ক্ষেত্ৰত মান সন্মান বৃদ্ধি হ'ব জনপ্ৰিয়তা বাঢ়িব ঘৰলৈ ধনৰ আগমন হ'ব চতুৰ্থ ভাগ্যৱালী ৰাখিটো হ'ল মীনৰাশি মীনৰাশিৰ জাতক জাতিকাসকলৰ বাবে এই মহালক্ষ্মীৰ যুগ বহুত মহপূৰ্ণ হ'ব সন্তান সুখ প্ৰাপ্তি হ'ব ঘৰত মাংগলিক কাৰ্য সম্পন্ন হ'ব উপাৰ্জনৰ নতুন নতুন পথ মুকলি হ'ব আপুনি কৰা পৰিশ্ৰমৰ ফল পাব কৰ্মক্ষেত্ৰত সফলতা আহিব ধন সম্পত্তি বৃদ্ধি হ'ব সমাজত মান সন্মান পাব পঞ্চম ভাগ্যৰে ৰাখিটো হ'ল সিংহ ৰাখি সিংহ ৰাখিৰ জাতক জাতিকাসকলৰ ওপৰত মা লক্ষ্মীৰ বিশেষ কৃপাদৃষ্টি থাকিব আপোনাৰ আৰ্থিক স্থিতি আগতকৈ মজবুত হ'ব ব্যৱসায় বাণিজ্যত আগতকৈ লাভ অৰ্জন কৰিব পাৰিব চাকৰি প্ৰাৰ্থীসকলে যোগাযোগত শুভল প্ৰাপ্তি কৰিব পাৰিব কৰ্মক্ষেত্ৰত নতুন নতুন সুযোগ আহিব ষষ্ঠ ভাগ্যৰে ৰাখিটো হ'ল মিথুন ৰাখি মিথুন ৰাখিৰ জাতক জাতিকাসকলৰ জীৱনত মা লক্ষ্মীৰ শুভ প্ৰভাৱ পৰিব অধিক পৰিমাণে টকা পইচা সঞ্চয় কৰিব পাৰিব উপাৰ্জনৰ নতুন চ'ত আৰম্ভ হ'ব মাটি বাৰীৰ মীমাংসাৰ ক্ষেত্ৰত আপোনাৰ পক্ষত থাকিব আৰ্থিক স্থিতি মজবুত হ'ব জীৱনসংগীৰ সৈতে সম্পৰ্ক মধুৰ হ'ব ৰাজনীতিৰ সৈতে জড়িত ব্যক্তিসকলৰ পৰাক্ৰম বৃদ্ধি হ'ব নানা প্ৰকাৰৰ ধন লাভৰ যুগ আৰম্ভ হ'ব এইকেইটা আছিল ভাগ্যশালী ৰাখি আজিৰ বাবে এইখিনিয়ে আছিল আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত তেতিয়ালৈ নমস্কাৰ